भेज दूँ सर रही सुरगियर टू गो द हाइस्ट परसेंटेज दैट इज नाइंटी थ्री ट्वेल्व नाउ नाउ आई वुड लाइक टू रिक्वेस्ट फॉर द सेकंड हाईएस्ट मंजित आल्सो गॉट दिस डिस्क्रिप्शन एंड नाउ so there were altogether 29 students and six have uh, managed to get distinction mark and 16 star mark and seven got uh, first division so we on behalf of all the staffs and management congratulate you and also the students who are uh, unable to come because of um, যে আজি আমাৰ এইচ এছ এল চিৰ যিটো ৰিজাল্ট আজি ডিক্লেয়াৰ হ'ল যোৱাকালিলৈ আমাৰ নলেজত নাছিল যে আজি ৰিজাল্ট দিব বুলি যে আজি ৰাতিপুৱা আমি গম পালোঁ যে ৰিজাল্ট আজি দিব বৰ্ডে যে ৰিজাল্ট হিচাপে আমাৰ গ্ৰীণলেণ্ড স্কুলৰ ভাল হৈছে আৰু আমি খুব সন্তুষ্ট যে আমাৰ বিদ্যালয়ৰ পৰা ঊনত্ৰিছজন ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিল পৰীক্ষাত সকলোৱে ফাৰ্ষ্ট ডিভিজন পাইছে তাৰ ভিতৰত ছয়জন ডিষ্টিংশ্যন হ'ল ষোল্লজন ষ্টাৰ পালে আৰু বাকীখিনি ছিম্পুল ফাৰ্ষ্ট ডিভিজন পালে আমাৰ ছেকেণ্ড আমি ইয়াতকৈ অলপ ওপৰত আশা কৰিছিলোঁ পাৰ্চেণ্ট আমাৰ নাইণ্টি প্লাছ হৈছে আমি নাইণ্টি ফাইভলৈ আশা কৰিছিলোঁ এইবাৰ নাহিলিখিনি আমি নেক্সট ছেয়নত আমি নাইণ্টি ফাইভ প্লাছ অনাৰ কাৰণে নিশ্চয় আমি চেষ্টা কৰিম আৰু ইয়াৰ পিছত আমি টপ ফাইভৰ কাৰণে যুঁজিম নথৈ আনন্দিত হৈছোঁ যে আমাৰ ঊনত্ৰিছজন ল'ৰা ছোৱালীসকলে স্কুলৰ পৰা এইচ এল চি এক্সামত অৱতীৰ্ণ হৈছিল আৰু টুৱেণ্টি নাইন ষ্টুডেণ্টে আজি পাছ কৰিবলৈ সক্ষম হ'ল ছয়জনে ডিষ্টিংশ্যন মাৰ্ক পালে তাৰে দুজন নাইণ্টি থ্ৰী নাইণ্টি থ্ৰী পাৰ্চেণ্ট পাইছে আৰু বাকী ষোল্লজন ষ্টাৰ মাৰ্ক পাইছে আৰু সাতজন ফাৰ্ষ্ট ডিভিশ্যন পাইছে গতিকে আমি নথৈ আনন্দিত হৈছোঁ আজি এনেকুৱা পিছপৰা অঞ্চলত গ্ৰীণলেণ্ডৰ নিচিনা এখন স্কুলে আজি তেনেকুৱা এটা ৰিজাল্ট ক্ৰিয়েট কৰিবলৈ সক্ষম হৈছে তাৰ কাৰণে আমি প্ৰিন্সিপাল ছাৰ ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে অভিভাৱকসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ সিহঁতে নিজৰ ল'ৰা ছোৱালীসকলক ইমান ধুনীয়াকৈ গাইড কৰি আজি এই পৰ্যায়লৈকে আনিবলৈ সক্ষম হৈছে লগতে এই চেগতে মই টিচিং ষ্টাফসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ সিহঁতৰ যথেষ্ট চেষ্টাৰ ফলত আজি এনেকুৱা ৰিজাল্ট আমি চাবলৈ সক্ষম হৈছোঁ আৰু মোৰ লগত থকা যিসকল ষ্টুডেণ্ট আছে লগতে যিসকল আহিব পৰা নাই এই সন্ধিখনত সকলোকে মই আজি অভিনন্দন জনাইছোঁ বিকজ ইট ইজ দেয়াৰ ক্ৰেডিট ক্ৰেডিট গ'জ টু দ্য ষ্টুডেণ্টছ বিকজ হল নাইট এণ্ড ডে' দে ষ্ট্ৰাগল হাৰ্ড টু মেক চচ এ গুড এণ্ড আপ্ৰিচিয়েবল ৰিজাল্ট আই থিংক অল দ্য মেনেজমেণ্ট ষ্টাফ এণ্ড ষ্টুডেণ্টছ এণ্ড গাৰ্জেঞ্চ আছে হল হয় আমি বাস্কা জিলা বাসী হিচাপে আমাৰ জিলা যিহেতু তৃতীয় স্থান লাভ কৰিছে আমি নথৈ আনন্দিত হৈছোঁ আমি যথেষ্ট আনন্দিত লাভ কৰিছোঁ কাৰণ আমি এই জিলাৰে বাসিন্দা লগতে আমাৰ এই জিলাখনত যে পঢ়াৰ প্ৰতি ইমান ধাউতি আহিছে পঢ়াৰ প্ৰতি যে মানুহবিলাক ইমান কনচিয়াছ হৈছে মা দেউতাসকলে কনচিয়াছ হৈছে ষ্টুডেণ্টবিলাক কনচিয়াছ হৈছে আৰু আশা কৰিছোঁ যে অনাগীত দিনত ইয়াতকৈ আৰু ভাল ৰিজাল্ট কৰিব পাৰিব বহুতে ষ্টেণ্ড কৰিব পাৰিব বুলি আশা কৰিছোঁ আৰু ভগৱানৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ